সামাজিক মাধ্যমত পোহৰলৈ আহিছে আমেৰিকা যুক্তৰাষ্ট্ৰত এটা কুকুৰ উদ্ধাৰ কৰাৰ মনপৰহা কাহিনী। সমগ্ৰ ঘটনাটো অতি আচৰিত, কিয় জানেনে? কাৰণ 30 মিনিট সময় এটা কণমানি কুকুৰ গাড়ীৰ ইঞ্জিনৰ ভিতৰত জীৱন্ত অৱস্থাত কেনেকৈ আছিল, আৰু দ্বিতীয়তে কুকুৰৰ মালিকৰ সৈতে পাছলৈ কেনেকৈ লগ হ'ল, সেয়াও অতি নাটকীয়। কানচাছৰ জনছন কাউণ্টিত পাৰ্ক কৰি থোৱা এখন গাড়ীৰ ভিতৰলৈ বগাই বগাই সোমাই গৈছিল এটা কণমানি মৰম লগা কুকুৰ। কুকুৰটো গাড়ীৰ ইঞ্জিনৰ ভিতৰত সোমাই থকাৰ কথাটো নাজানি বহু মাইল দূৰৈত থকা কাফমেন ষ্টেডিয়ামলৈকে চলাই লৈ গৈছিল গাড়ীখন। তেতিয়ালৈকে কণমানি কুকুৰটো তাতেই সোমাই আছিল। গাড়ীৰ পৰা নামি US-ৰ সংবাদ মাধ্যমৰ এগৰাকী ৰিপৰ্টাৰ আৰু হোষ্ট কেৰি গিলাস্পিয়ে কুকুৰৰ ভুক ভুকনি শুনিবলৈ পালে আৰু বহু সময় তাতে বিচাৰ খোচাৰ কৰি অনুমান কৰিলে যে তেওঁৰ গাড়ীৰ ইঞ্জিনৰ ভিতৰত এটা কুকুৰ ফঁচি আছে। আৰু সৌভাগ্যক্ৰমে সাংবাদিকগৰাকীয়ে সহকৰ্মীৰ সৈতে লগ হৈ কমেও 1.5 ঘণ্টা আপ্ৰাণ চেষ্টাৰ অন্তত গাড়ীৰ ইঞ্জিনৰ পৰা কণমানি কুকুৰটো উলিয়াবলৈ সক্ষম হ'ল। পাৰ্কিঙত যিমান মানুহ আছিল সকলোৱে নামি পৰিছিল উদ্ধাৰ অভিযানত। কেৰি গিলাস্পিয়ে গোটেই ঘটনাটোৰ ভিডিঅ' শ্বেয়াৰ কৰিছিল সামাজিক মাধ্যমত। গাড়ীখন খুলি যি দৃশ্য দেখিছিল, চকু সেমেকি উঠিছিল গিলাস্পিৰ। তেওঁ নিজৰো এটা কুকুৰ আছে, সেয়ে কুকুৰটো হেৰুৱাই মালিকগৰাকী যে কিমান চিন্তা আৰু দুখত আছে সেই কথা বাৰুকৈ অনুভৱ কৰিব পাৰিছিল তেওঁ। কিবা পাই যোৱাৰ আশাত গিলাস্পিয়ে তেওঁৰ ফেচবুকৰ পোষ্টবোৰ খুলি চাইছিল আৰু অতি আচৰিত কথা, পোষ্টবোৰ বিচাৰি থাকোঁতে তাই পাই গৈছিল কণমানি কুকুৰটোৰ মালিকে শ্বেয়াৰ কৰা সেই বিশেষ পোষ্টটো। তাৰ পাছত কি হ'ল আপোনালোকে অনুমান কৰিব পাৰিছেই। কুকুৰটোক পাই আনন্দত ক'ব নোৱাৰা হৈ পৰিল মালিক। এই সমগ্ৰ ঘটনাটোৱে প্ৰকৃতিপ্ৰেমীসকলৰ অন্তৰ চুই গৈছে, সামাজিক মাধ্যমত চৰ্চিত হৈছে এই আচৰিত ঘটনাটো।